Jadi ke jam deh. Nop. Oh, Megi, aku lenu kaklo kia siyate. I don't know. Hey, eh, hitias tuk ba kujar mo lockdown eno bang. Ije mo borbad kori dile ekdom. আপুনি নিজে ইয়াতে অথনিৰ পৰা ৰখি আছে কি হ'ল কাকনো ৰখিছে ইফালে ইফালে চাই আছে যে হেই তোমালোকে সাইকেল চলাই আছে সাইকেল চলাই থাকা মোৰ কথা কিয় চিন্তা কৰিব লাগে আপোনাক টেনচন হৈ থকা বুলিহে মই সুধিছিলো ঐ মোৰ কিবা টেনচন থাকিলে তোমালোকে কিবা কৰিব পাৰিবা নেকি মইহে জানিছো মোৰ কিহৰ টেনচন What happened, uncle? কি হ'ল বাৰু আপুনি যে ইয়াতে অথনিৰ পৰা ৰৈ আছে জাননে মেগি আঙ্গুলৰ বুলে কিবা টেনচন হৈছে মোক কোৱাই না অথনিৰ পৰা কি হৈছে মা কলেহে গম পাম কিহৰ পৰা টেনচন অ বুপাই আগতেহে মাস্কখন পিন্ধি লোৱা তাৰপিছত কথা পাতিবা তুমি মোৰ লগত অ আৰু মেগি মাইনা তুমি যে সদায় ভাল ভাল কথা কোৱা কিন্তু আজি যে মাস্কখন তোমাৰ ডিঙিতে লগাই থলা কথাটো কি অ আঙ্কুল এই ৰাস্তাখিনি যে কোনো নাছিলে সেইকাৰণে অলপ মাস্কখন খুলি লৈছিলোঁ কোনো নাই নেচাৰেল এয়াৰটো লৈছিলোঁ অলপ মাস্ক নুখুলিবা মেগি মাস্কখন নুখুলিবা এই গুৱাহাটীখনত নেচাৰেল বুলিবলৈ একো নাই চব ভেজাল কি কৰোণা চৰোণা আহিলে এইটো ল'ৰা ছোৱালীৰ লগত পঢ়া শুনা চব ধোঁৱা চাঙত তুলি দিছে ল'ৰা ছোৱালী আজি স্কুল যাব লাগে আৰু আজি চাইকেল চলাই ইফালে সিফালে ঘূৰি ফুৰিছে কি যে হ'ব নহয় যাওঁৱে দিয়া দেৰিয়ে হ'ল যাওঁৱেই আৰু লাহে লাহে এই হিতেশৰ কথা কোনো বিশ্বাস নাই কিনো আৰু আকৌ ক'তনো আহিব নাহে নাহে নিজৰ ব্যৱস্থা মই নিজেই কৰিব লাগিব ঐ তোমালোকে এতিয়া ঘৰত যোৱা এই দুপৰীয়াখন অলত অলকে ঘূৰি ফুৰিব নালাগে যাওঁ ৰহ আজিয়েও বিচাৰিব লাগিব এই মেগি মাইনাহঁতক লৈয়ে মই আজি বিচাৰিব লাগিব অথনি ৰাস্তাত দেখিছিলা আৰু এতিয়া তোমালোকৰ ঘৰত দেখিছা গতিকে ভূতেই তোমালোকে বাৰু আজিৰ দিনৰ ল'ৰা ছোৱালী হয় ভূতক ভয় কৰিব লাগে নে ভূত চুত বুলি একো নাই বুজিছা এইবোৰ চব মিছা কথা মোক চুই চোৱা চোন ভূত নে মানুহ মই চুই চোৱা চুই চোৱা চুই চোৱা চুই চোৱা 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 হে চোৱা আংকেল আপুনি অকণ আগত ৰাস্তাত আছিলে আৰু আপুনি যে এতিয়া আমাৰ ঘৰত আহি পালে কওকচোন কওক কি হ'ল অ মেগি মই গাঁৱৰ ঘৰত যাম বুলি ভাবিছিলোঁ জানানে কিন্তু এটা হিচাপ কৰি দেখিলোঁ যে মই দেখোন লোকচানত আছোঁ অ কিবা লোকচান আছে আপুনি এতিয়া আমাক ক'লেহে গম পাম এই আমাৰ আণ্টিয়ে মানে এই মোৰ মানুহজনীৰ কথা কৈছোঁ এই বন্ধনৰ পৰা লোন এটা লৈছিলে আপুনি বাৰু মানুহটো কিয় পলাই থাকে সেই অথনিৰ পৰা বিচাৰি আছো মই আপোনাক এই মই কালি দেখোন আপোনাক ফোন কৰি কৈছিলোঁ পইচাৰ কথা পইচা পইচা নিজে কেনেকে চলি আছো এই কৰোণাত দেখা নাই এই তেতিয়াহ'লে মোক আপুনি কালিয়ে ক'ব লাগিছিলে মোৰ এতিয়া কি অৱস্থা হৈছে আপুনি জানেনে এই নিজৰে অৱস্থা নাই আৰু বেলেগৰ কথা কি চিন্তা কৰিমে এই মেগি বুজিছা না কথাটো নিজৰে চলবা পইচা নাই হয় নেকি
মাইক্রো ফাইন্যান্সের একটা লোন লৈছিল বুঝছানা, এই স্কুটি বেচা পয়সা দি মই লোন তো মারি দিব। এটা পয়সা কত থাকবো কসুন, কতইয়ে কসুন। হে মেগি, মোর কি হবো এতিয়া? মই সেই স্কুটিখন এক বেচিছিল বন্ধনৰ লোন তো মারিবর কারণে, কিন্তু এতিয়া এতিয়া এখেতে দেখুন সেই কামটো করলে, এটা মই কি করবো আর। হে হেৰি, আপনি মোক ভালে ভালে স্কুটিখন ঘুরাই দিয়ক, নহলে পয়সা দিয়ক। স্কুটি কোনবা দিনাই বিক্রি করে বন্ধনত পয়সা দিলুয়ে মই, এখন কৰপৰা পাম? এখন একটাও নাই বলবো। কালি যে এখন ধুনীয়া সিরিয়াল দিছিল সেইখান দেখে দিয়া, হে এও তারপরে খালি পয়সা পয়সাকে থাকে, দেখে দিয়াচোন সিরিয়ালখান দেখে দিয়া। এটা পয়সা কথা কোয়া কারণে আপনি সিরিয়ালখানের কথা লাগিছে? আৰু সেইবোৰৰ কথা ক'লে যে আপুনি কয় মই যে পইচাৰ ধান্দাত মৰি আছো, সেইবিলাক কি কৈ আছা? কি কৈ আছা? সোনকাল কৰা না, মোৰ কিবা মাথা চাথা নষ্ট হৈ গৈছে। ইলেকশ্যনৰ আগত যে গভৰ্ণমেণ্টে কৈ আছিলে যে মহিলাবোৰৰ ৰোণবোৰ মাৰি দিব, সেইবোৰ আপুনি শুনিছে? মই কোনো মিটিং চিটিং নাযাওঁৱেই, এইবোৰ কথা মোৰ জানি কি লাগে? আপুনি বুজিব চেষ্টা নকৰে, আপোনাৰ কোনো লোনৰ কথা টেনচন কৰাৰ দৰকাৰ নাই, চৰকাৰৰ লগত যোগাযোগ কৰক। আপুনি স্কুটিখনৰ পইচাটো ঘূৰাই দিবনে বাৰু, নে স্কুটিখনে দিব? অংকুল, বন্ধৰ লোন মাৰিবৰ কাৰণে পইচা নালাগে, স্কুটিখনে ঘূৰাই দিয়ক। তুহু খালি এটা কথাকে কৈ আছা ঘূৰাই, স্কুটিখন বেচলো পইচাও শেষ। আপুনি মোক বাৰু কিয় কোৱা নাই? চৰকাৰে দেখোন সেই লোনবোৰ ঘূৰাই দিব। নাই নাই নাই, এতিয়া আপুনি মোক স্কুটিখনকে ঘূৰাই দিয়ক। এই এতিয়া আপোনাৰ লোনটো দেখোন চৰকাৰে মাৰি দিব, আপুনি বাৰু মোৰ স্কুটিখন কিয় বেচিব লাগে? নাই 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 নাই, মোক আপুনি স্কুটিখন ঘূৰাই দিয়ক। অঁ অংকুল, আপোনাৰ যে ডাঙৰ ছোৱালীজনীয়ে ফাৰ্ষ্ট ডিভিজন পাই স্কুটি পাইছিলে, সেই স্কুটিখন কি কৰিলে? সেই
আমার কলেজ কেন্দ্র অসরতে আপনি বুলিয়ে যাব পারে স্কুটি সুটি বেশি নাকি আপনি স্কুটি বেশিছে আপনি এত বহুত কাম করিছে আপনি বড় কেলে এনেকুয়া কইলে কখন আপনি আপনার সোয়ালে ফার্স্ট ডিভিশন পাই পোয়া স্কুটিখন বেছিলে মূল স্কুটিখন বেছিলে আপনি কিয় এনেকুয়া কইলে বড় কখন কক এই করোনার কারণে কেনেকা চলছো মইহে জানছো মোর কথাটো আপনি কি জানবো হে বিলা এই যাও যাও আপনি এটা ঘর যাও স্কুটি পয়সা লৈ আহিব নহলে কিন্তু আপনার কথা বেয়া আছে হেই আজি কি পাল্লাত পড়লো হে মেগির ঘরত আহি মিছা মিছি নাইলিও হলা হৈ যা আহি ফসি হে গেলো এ হব হব মই কিবা এটা ব্যবস্থা করে আছো বুঝছে না আপনি মোক এই ফোন সং করে ডিস্টার্ব করে রাখিব আর মই পিছে পিছে নাইব মই কিবা করে আপনার চেষ্টা এটা করে আছো তো হব আপনি চিন্তাই নকর আমরা যাব কি আর মাজত তুমি সমস্যা কলয়ে তুমি পয়সাটো দিম বলি তুহাত তো পয়সা মূল্য নাই তেও গোসুয়ে মই দিম নহয় কিবা করে হলো দি পয়সা তুহুম দিবি না মই দিম মই মই দিম বলি কইছো না তুহুম আর মাজত কি হব লাগে দিম কইছো মই দিম নহয় আছে যদি দিয়াচোন টকাটোকে মই তোমাক ধাৰ মাৰি দিম দিয়া মেগী এই মোৰ স্কুটিখনৰ পইচাটো পালে মই তোমাক ধাৰ মাৰি দিম কি যে মানুহ লগ পাওঁ নহয় এতিয়া যে মোক কি হব বিলাই মেগী মাইনা এ চৰকাৰ বা সঁচাকে লোনবোৰ মাৰি দিবনে আচ্ছা আংকল আপুনি যে আগে পিছে লোন লৈছিলে লোনবোৰ আপুনি কণ্টিনিউয়াছলি ভালকে মাৰি আছিলে নে মাৰি আছিলোঁ বুজিছা মেগী এই যোৱা এপ্ৰিল মাহৰ পৰাহে মই লোনৰ কিস্তিবোৰ মাৰিব পৰা নাই অঁ তেন্তে আপোনাৰ একো টেনশ্যনেই নাই আপোনাক ইজিলি চৰকাৰে হেল্প কৰিব আপুনি পলম নকৰি অফিচবোৰ যোগাযোগ কৰক নিশ্চয় আপোনাক চৰকাৰে হেল্প কৰিব এই ধেত্তিৰিকা মই এনেই টেনশ্যন খাই মৰিলোঁ বুজিছানে তোমালোকক লগ নোপোৱালে মই আৰু টেনশ্যন খাই মৰিয়েই গ'লো টেনশ্যন খাব নালাগে টেনশ্যন ফ্ৰী চাওঁ চাওঁ ইফালে যোৱা অকণমান ইফালে যোৱা যদি আপোনালোকে কোনোবাই এই মাইক্ৰো ফাইনেন্সৰ লোন লৈছে তেতিয়া এতিয়া আমাৰ টেনচন খাবলৈ কোনো প্ৰয়োজন নাই টেনচন ফ্ৰী কৈছিলে আপুনি আৰু ভৱিষ্যতে কোনো লোন নাপাব মাইক্ৰো ফাইনেন্সবোৰ নহয় যাকে তাকে যেনে তেনে লোন বিলাক দি দিছে এতিয়া তেওঁলোকে পাইছে নে মজাটো গতিকে মোৰ লোনটো কোনে মাৰিব তই নে মই